Hello friends, welcome back to my channel. তো কালি মই এটা ভিডিও বনাইছিলো যে Miui 12 ৰ যোনটো ইন্ডিয়ান ফার্স্ট আপডেট মানে যোনটো স্টেবল আপডেট হেতু রোল আউট হৈ গৈছে Redmi K20 Pro ৰ কাৰণে আৰু মই তাৰ ওপৰত মই আপোনালোকক এটা ভিডিও দিছিলো যদি ভিডিওটো চোৱা নাই আপোনালোকে কেনেকৈ ডাউনলোড কৰিব লাগে ওপৰত আই বাটনত দিম আপোনালোকে যাই কিনে চাব পাৰে আৰু আজিৰ ভিডিওটোত মই আপোনালোকক দেখাম যে ইয়াত কি চেঞ্জ লগ হৈছে ইয়াত কি চেঞ্জ হৈছে কি নিউ ফিচাৰছ এড হৈছে এইখিনি বস্তু মই দেখাম গতিকে ভিডিওটো একদম শেষলৈ চাব একদম স্কিপ নকৰিব আপুনি যদি এজন Redmi বা Xiaomi বা Poco ইউজাৰ হয় কাৰণ আপোনাৰ ফোনতো কেইদিনমান পিছত Miui 12 ৰ আপডেট আহিব গতিকে একদম স্কিপ নকৰাকৈ শেষলৈ চাব আৰু যদি ভিডিওটো ভাল পায় তেনেহলে লাইক কৰিব লগতে চেনেলটো যদি আপুনি নতুন হয় তেনেহলে সাবস্ক্ৰাইব কৰি দিব তো বলক এতিয়া আমি স্টাৰ্ট কৰো কি নিউ ফিচাৰছ আহিছে সো যদি মই নিউ ফিচাৰ চাবলৈ যাও আপোনালোকৰ এতিয়া যোনখন লক স্ক্ৰিন হয় তো লক স্ক্ৰিনটো আপোনালোকে দেখিছে যে ইয়াত এটা এনেকৈ মাৰ্চৰ ফটোটো দিয়া আছে তো এইখন হল সুপাৰ ৱালপেপাৰ সো সুপাৰ ৱালপেপাৰছ কি বস্তু মই আগতেও ভিডিও বনাইছো যদি চোৱা নাই বটনত লিংকটো দি দিম চাব পাৰে তো এতিয়া মই আনলক কৰিম আনলক কৰাৰ লগে লগে দেখিছে যে কি ধুনীয়া এটা এনিমেচন আহে আপোনালোকক মই আকৌ দেখাই দিও সো এনেকা আনলক কৰাৰ লগে লগে দেখিছে এটো এটা ভিজুৱেল চেঞ্জ আৰু এটো আপোনালোকে গৈ কিনে চেঞ্জ কৰিব পাৰে সো এইখন হল মেইন হোম স্ক্ৰিন তো হোম স্ক্ৰিনখন হল এতিয়া আপোনালোকক ইয়াৰ আটাইতকৈ বেছি সুন্দৰ যোনটো মানে চেঞ্জ হৈছে এই চেঞ্জটো দেখাম মই আপোনালোকে দেখিছে যে এনেকে সোৱাইপ কৰিলেও এই বস্তুটো যেনেকৈ লাইভ ৱালপেপাৰ হয় তো লাইভ ৱালপেপাৰ টাইপি চেঞ্জ হৈ থাকে এতিয়া যদি নোটিফিকেশনখন দেখাও তো এনেকুৱা এখন নোটিফিকেশন ইয়াক নতুনকৈ নাম দিয়া হৈছে যে কন্ট্ৰোল সেন্টাৰ তো কন্ট্ৰোল সেন্টাৰ আপোনালোকে ইয়াৰ পৰা এক্সপান্ড কৰি কিনে টগল বিলাক সুইচ কৰিব পাৰে তো কন্ট্ৰোল সেন্টাৰ আপোনালোকে এইফালে ৰাইটৰ পৰা সোৱাইপ কৰিলে কন্ট্ৰোল সেন্টাৰ খোলা হয় যেনেকৈ আইফোনত আমি দেখা পাওঁ আৰু যদি আপোনালোকে লেফট সাইডৰ পৰা এনেকৈ সোৱাইপ ডাউন কৰে তেনেহলে আপোনালোকে ইয়াত আপোনালোকৰ নোটিফিকেশনখিনি দেখাব বা যত আপোনালোকে টাচ কৰিলে এনেকে টানিলে নোটিফিকেশনখিনি দেখাব ৰাইটৰ পৰা টানিলে আপোনালোকে কন্ট্ৰোল সেন্টাৰটো আপোনালোকে দেখাব তো ইয়াৰ পৰা আপোনালোকে দেখিছে এতিয়া এই যোনবিলাক টগল বিলাকত টাচ কৰিলেও কিছুমান এনিমেচন দেখা পায় দেখিছে আপোনালোকে এইটো এনিমেচন এইটো এটা ডাৰ্ক মোডটো দেখিছে এতিয়া আপোনালোকে সিস্টেম ওয়াইড ডাৰ্ক মোড ইয়াত দেখিবলৈ হ'ব তো ডাৰ্ক মোডত মই বৰ্তমান ইউজ নকৰো আপোনালোকক দেখাব লাগে কাৰণে সো ট্ৰান্সপাৰেন্ট এখন মানে ইয়াত লক স্ক্ৰিনটো দিয়া হৈছে তাৰ ওপৰত যদি চাও আমি সেটিংত যাই কিনে যদি চাও আপোনালোকে সেটিংস পেনেলটো দেখিছে কমপ্লিট চেঞ্জ হৈ গৈছে নতুন সেটিংস পেনেলটো দেখিছে আখৰবিলাক বোল্ড হৈ গৈছে আৰু যোনটো ইয়াৰ মই যদি ভাৰ্সন নম্বৰ দেখাই দিও ইয়াত Miui দেখিছে গ্লোবাল 12.0.1 স্টেবল এটো হল Redmi K20 ৰ কাৰণে ইয়াত ডিভাইস নেম দেখিছে আৰু যদি মই ষ্টৰেজত যাও তেতিয়া হল ইয়াত আপোনালোকে গ্ৰাফিক্যাল এটা চেঞ্জ দেখা হ'ব যে কেনেকৈ ইয়াত গ্ৰাফেৰে বস্তুটো বুজাইছে যে কিমান কি ষ্টৰেজ আছে সো এইখিনি বস্তু ইয়াত দেখাইছে ইয়াৰ আমি ভিতৰতো যাব পাৰো সো মই বৰ্তমান জেছাৰ নেভিগেশ্যন ইউজ কৰি আছো তাৰ পিছত যদি আপোনালোকে দেখিছে যে এন্ড্ৰইড সিকিউৰিটি পেচ লেভেল জুনৰ দিছে তো এইটো ভাল কথা জুলাই দিলে আৰু ভাল হলে হয় তাৰ পিছত যদি চাও আমি ইয়াতে যদি আমি সিম কাৰ্ড এণ্ড নেটৱৰ্কত যাও তো সিম কাৰ্ড এণ্ড নেটৱৰ্কত আপোনালোকে দেখিছে যে নতুন এটা ইন্টাৰফেস আহি গৈছে সিম 1 সিম 2 ইয়াৰ পৰা আমি ডাইৰেক্ট সুইচ কৰিব পাৰো আৰু ইয়াৰ নোটিফিকেশনখনত যদি ইয়াতে ডাইৰেক্ট আমি সুইচ কৰিব পাৰো ইয়াৰ পৰা সুইচ কৰিব পাৰো ইয়াত মানে এন্টাৰ নকৰাকে আমি ওয়াইফাইও অন কৰিব পাৰো তাৰ পিছত যদি আমি চাও এটা কৈ চাই লও আমি কি ফিচাৰছ মানে কেনেকুৱা ধৰণৰ ডিজাইন হৈছে যদি অলৱেজ অন মোডত যাও তো অলৱেজ অন মোডত আপোনালোকে দেখিছে যে স্টাইল বিলাক একে আছে আপোনালোকে আগতেও এইখিনি বস্তু দেখা পাইছিল আৰু ইয়াতে এটা বস্তুটো মানে কি যোনটো শো আইটেমছ ইয়াতে টাইমটো ইয়াতে এড কৰাই দিছে আৰু যদি মই চাও বেলেগ ডিসপ্লেত আপোনালোকে দেখিছে যে এনেকুৱা আহিছে ডিসপ্লেত যদি মই এন্টি ফ্লিকাৰ মোডটো দেখিছে এন্টি ফ্লিকাৰ মোড আছে আৰু যদি তাৰ ওপৰত ডাৰ্ক মোড চাও তো ডাৰ্ক মোড এবাৰ এডজাস্ট ৱালপেপাৰৰ মতে ডাৰ্ক মোডটো এনেবল কৰিব পৰা অপচন আহিছে সো এইখিনি বস্তু দিছে আৰু যদি মই তলত চাও তলত এনেকৈ ষ্টেটাস বাৰত যদি যাও আমি ষ্টেটাস বাৰত এইখিনি বস্তু দেখা পাও আৰু যদি বেটাৰি ইন্ডিকেটৰত যাও বেটাৰি ইন্ডিকেটৰত আপোনালোকে বেটাৰিৰ এইটা আইকন দেখা পাইছে যদি এটো দিও তেনেহলে আপোনালোকে দেখিছে আইকনটোৰ ভিতৰতে ই পাৰ্সেন্টেজটো দেখাব সো এটো আছে বৰ্তমান এটো থাকক মোৰ সো এইখিনি বস্তু তাৰ ওপৰত যদি চাও সাউন্ড এণ্ড ভাইব্ৰেচনত আপোনালোকে দেখিছে যে এনেকুৱা ডিজাইনটো আছে নোটিফিকেশনটো এনেকুৱা আৰু যদি মই চাও আপোনালোকৰ হোম স্ক্ৰিনটো একো নাই পকো লঞ্চাৰ ইউজ হৈ আছে ওয়ালপেপাৰ দেখিছে আপোনালোকে তো ওয়ালপেপাৰত মই আপোনালোক নতুন ওয়ালপেপাৰ বহুত আহিছে তো দেখিছে আপোনালোকে নতুন ওয়ালপেপাৰ কিমান আহিছে আপোনালোকক মই কেইখনমান দেখাই দিও এইবোৰ নতুন ওয়ালপেপাৰ আহিছে ধুনীয়া এখন মানে বেছি অত্যাধুনিক মানে ওয়ালপেপাৰ আপোনালোকে দেখিছে এবাৰ বহুত ধুনীয়া ওয়ালপেপাৰ এবাৰ Miui 12 ত এড কৰা হৈছে আৰু তাৰ উপৰিও যদি আৰু আমি নতুন ফিচাৰ যদি চাও কি আছে
বহুত ফিচাৰ্ছ আছে ফ্ৰেণ্ডছো কিবা মিছ হৈ যাব পাৰে গতিকে তাৰ কাৰণে বেয়া নাপাব পাছৱৰ্ড এণ্ড ছিকিউৰিটি আপোনালোকে দেখিছে যে ইণ্টাৰফেচটো এনেকুৱা পাছৱৰ্ড এণ্ড ছিকিউৰিটি তাৰপিছত নতুন ফিচাৰ্ছ এটা এড কৰিছে যে প্ৰাইভেচি প্ৰটেকশ্যন তো প্ৰাইভেচি প্ৰটেকশ্যন মানে কি যেতিয়া আপোনালোকে এইটো প্ৰাইভেচি নটিফিকেশ্যন এইটো প্ৰাইভেচি প্ৰটেকশ্যন অন কৰি দিব তেতিয়া যিকোনো এপে যদি আপোনালোকৰ কিবা লোকেশ্যন বা তেনেকুৱা টাইপৰ ষ্ট'ৰেজ যদি আপোনালোকৰ এক্সেছ কৰিব বিচাৰে তেনেহ'লে ইয়াত ওপৰত এনেকুৱা আইকন এটা মানে শ্ব' কৰিব চ' সেইটোৰে দেখাই দিব যে এই এপটোৱে আপোনাৰ এইটো পাৰ্মিশ্যন লৈছে তো এইটো বস্তু একদমেই ভাল অন কৰি থৈ দিব আপোনালোকে চ' প্ৰাইভেচি প্ৰটেকশ্যন এতিয়া অতিকে ইম্পৰ্টেণ্ট হয় আৰু বেটৰী যদি দেখা পায় যে বেটৰীৰ আপোনালোকে যোনটো মানে পেজ UI লেআউট তো লেআউটটো এনেকুৱা বেটৰী লেআউট আপোনালোকে ইয়াত আল্ট্ৰা বেটৰী ছেভাৰটো আপোনালোকে ইয়াত অপশ্যনটো পাই গৈছে তো আল্ট্ৰা বেটৰী ছেভাৰ অন কৰি দিলে সকলো বস্তু আপোনালোকৰ বন্ধ হৈ যাব খালি কলিং মেছেজিং এইখিনি বস্তু থাকিব তো দেখিছে নতুন ভিজুৱেল চেঞ্জ বহুত হৈছে এনিমেশ্যন বহুত হৈছে তাৰ উপৰি যদি আমি ইয়াতে যদি চাওঁ এডিশ্যনেল তো এডিশ্যনত আপোনালোকে দেখিছে যে ফুল স্ক্ৰীণ ডিছপ্লে মই ইউজ কৰি আছোঁ তাৰ উপৰিও যদি ডিজিটেল ৱাৰ্মিংটো আগৰ পৰাই আছে তো স্পেচিয়েল ফিচাৰ্ছত আপোনালোকে দেখিছে যে গেম টাৰ্বো তো গেম টাৰ্বো MI ফোনৰ লগত আহে তো গেম টাৰ্বো নতুন গেম টাৰ্বো ইয়াত মানে ইনষ্টল কৰা হৈছে তাৰ উপৰি যদি চাওঁ ভিডিঅ' টুল বক্স মানে ভিডিঅ' টুল বক্সটো হ'ল যে ইউটিউব চাইছে আমি বেলেগ ইউটিউবখন মানে যেনেকৈ PIP মোড থাকে তো তেনেকৈ আমি ইউজ কৰিব পাৰোঁ তাৰ উপৰি যদি ফ্লটিং উইণ্ডোটো তেনেকুৱাই বস্তু আপোনালোকে স্প্লিট স্ক্ৰীণ মোড যেনেকুৱা তেনেকুৱা ফ্লটিং উইণ্ডোটো আমি ইউজ কৰিব পাৰোঁ তাৰ উপৰিও ইয়াত ফ্ৰণ্ট কেমেৰা এফেক্ট আছে যোনটো অকল Redmi K20 বা K20ৰ কাৰণে হয় K20 Pro'ৰ কাৰণে কাৰণ ইয়াত পপআপ চেলফি আছে তো এইকেইটা ফিচাৰ্ছ আগতে আছিল খালি পেজখনৰ লেআউটটো চেঞ্জ কৰিছে তাৰ উপৰিও যদি আমি এতিয়া বেলেগত যাওঁ সাপোজ আমি নতুনকৈ সবতকৈ বেছি যোনটো চেঞ্জ হৈছে সেইটো হৈছে কেমেৰা চেঞ্জ তো কেমেৰা এপটো যদি আপোনালোকক মই খুলি দেখাওঁ তো কেমেৰা এপটোত দেখিছে কেমেৰা লেআউটটো এনেকুৱা হৈছে ইয়াত মানে আগৰ দৰে এনেকুৱা নাই এতিয়া আপোনালোকে দেখিছে যে ভিডিঅ' মোড এনেকুৱা হৈছে Pro মোড আপোনালোকে দেখিছে তাৰ উপৰিও ইয়াত যদি ওপৰত চাওঁ আপোনালোকৰ অপশ্যনবিলাক ওপৰত দেখিছে যে এতিয়া ওপৰত এনেকৈ দেখা হৈছে যে কি বস্তু আছে আপোনালোকক ৰেচিঅ' কেনেকুৱা লাগে স্ক্ৰীনখনত তাৰ উপৰিও যদি পোৰ্ট্ৰেট মোড আৰু মোৰ অপশ্যনত যদি চাওঁ এতিয়া আপোনালোকৰ ভ্লগ মোড বা শ্ল' মোশ্যন এইবিলাক চব আপোনালোকে ইয়াত মোৰ অপশ্যনত দেখা পাব আপোনালোকে চ' এইটো এটা ভাল বস্তু আপোনালোকে এইটো নিজৰ ইচ্ছামতে ইয়াত দেখিছে আপোনালোকে এডিটো কৰিব পাৰে তো ইয়াত এডিট কৰাও এটা ফিচাৰ্ছ দি দিছে নিজৰ ইচ্ছামতে তাৰ উপৰিও যদি চাওঁ মই কেমেৰাত আপোনালোকক যদি কেমেৰা ছেটিঙত দেখাওঁ যদি মই কেমেৰা ছেটিঙত যাওঁ তো কেমেৰা ছেটিঙত আপোনালোকে লেআউটটো এনেকুৱা দেখিব পাইছে ইয়াত ৱাটাৰমাৰ্কটো আপোনালোকে নিজৰ ইচ্ছামতে এড কৰিব পাৰে ৰিমুভ কৰিব পাৰে তাৰ ওপৰে যদি কাষ্টমাইজ বুলি অপশ্যন এটা আহিছে কেমেৰা মোডত তো কাষ্টমাইজটো কি বস্তু চাই লওঁ ফিচাৰ লেআউট তো লেআউটত আপোনালোকে এইখিনি কাষ্টমাইজ কৰিব পাৰিব দেখাই দিলোঁ মই কেমেৰা মোড তো কেমেৰা মোডটো মোৰ পেনেল এনেকুৱা টাইপৰ লাগে নে মোৰ টেপ এনেকুৱা টাইপৰ লাগে আপোনালোকে এইটো নিজৰ ইচ্ছামতে কৰিব পাৰিব কালাৰ্ছটো নিজৰ ইচ্ছামতে ইয়াত আপোনালোকে কালাৰ চুজ কৰিব পাৰিব কেমেৰা তাৰ উপৰিও সাউন্ড আছে তো সাউন্ডটো কিছুমান সাউন্ড আহিছে মানে আপোনালোকে ক্লিক কৰাৰ লগে লগে ফটো যোনটো সাউন্ড তো এনেকুৱা ধৰণৰ কিছুমান সাউন্ড আপোনালোকে ক্লিক কৰাৰ লগে লগে মানে শুনা পাব তো এইখিনিয়ে বস্তু আছিল তাৰ উপৰিও যদি আমি থিমত যাওঁ তো থিম এপটোত যোৱাৰ পিছত আমি যদি কাষ্টমাইজ থিমত যাওঁ আমি ইয়াতে যোনটো নতুন বুট এনিমেশ্যন Miui 12 তো নতুন বুট এনিমেশ্যনটো হ'ল এনেকুৱা আপোনালোকে ইয়াত কালাৰিং দেখা পাব নতুন বুট এনিমেশ্যন হয় তাৰ উপৰিও যদি মই ইয়াতে আপোনালোকক এটা বস্তু দেখাই দিওঁ ৱালপেপাৰত ছুপাৰ ৱালপেপাৰত আপোনালোকে ইয়াৰ পৰা যিকোনো তিনিটা ডিজাইন চুজ কৰিব পাৰিব মই দেখাই আছোঁ আপোনালোকক এইখন এখন ডিজাইন আৰু ইয়াত যদি লোকেশ্যন চিলেক্ট কৰোঁ তো লোকেশ্যনত আপোনালোকে এনেকুৱা ধৰণৰ বেলেগ লোকেশ্যন আপোনালোকে চিলেক্ট কৰিব পাৰিব দুখন আছে তাৰ মানে ৰেড প্লেনেটটোৰ আৰু বেলেগ আপোনালোকক যদি মই লোকেশ্যন দেখাই দিওঁ ইয়াতে তো লোকেশ্যন আপোনালোকে এনেকুৱা ধৰণৰ দেখিছে কি ধুনীয়া দেখা পায় মানে একদম ভাল লাগে তো এইটো এপ্লাই কৰা আছে মোৰ বৰ্তমান তো এনেকুৱা ধৰণৰ আপোনালোকে চেঞ্জ কৰিব পাৰে তাৰ উপৰি যদি গেলাৰী এপটো চাওঁ তো গেলাৰী এপটো আপোনালোকে দেখিছে যে চেঞ্জ হৈ গৈছে বহুত তো গেলাৰী এপত আপোনালোকে ইয়াত এলবাম দেখিছে আৰু ইয়াত সেই দেখিছে মেইন তাৰপিছত এইটো আপোনালোকে নিজৰ ইচ্ছামতে যিমান ইচ্ছা এইটো সৰু ডাঙৰ নিজৰ ইচ্ছামতে কৰিব পাৰে তাৰ উপৰিও ইয়াতে ভিডিঅ' এডিটৰ বুলি এটা অপশ্যন আহিছে আৰু কিছুমান স্কাই ফিল্টাৰ যোনটো স্কাই ফিল্টাৰ্ছ মই আপোনালোকক দেখাইছিলোঁ স্কাই ফিল্টাৰ্ছ আহিছে ডাইনামিক ষ্টেটিক ইয়াৰ ওপৰত মই অলৰেডি ভিডিঅ' বনাইছোঁ আই বাটনত দি দিম আপোনালোকে চাব পাৰে চ' এইখিনি চেঞ্জ হৈছে আৰু তাৰ ওপৰত যদি মই চাওঁ আৰু কি চেঞ্জ হৈছে আপোনালোকক দেখাইছোঁ যে মানে ছিকিউৰিটি এপটো চেঞ্জ হৈছে
নিউ ৱেডাৰ এপ আহিছে। তো নিউ ৱেডাৰ এপটো এনেকুৱা ধৰণৰ আপোনালোকে দেখিছে ইয়াতো নতুন এনিমেশ্যন আহে ৱেডাৰ এপত। তাৰ উপৰিও যদি চাওঁ আমি নোটছ এপটো অলপ চেঞ্জ হৈছে। ইয়াত আমি যিকোনো এনেকৈ মুভ কৰিব পাৰোঁ ইয়াত। তো এনেকুৱা ধৰণৰ আৰু ইয়াত ডাইৰেক্ট আপোনালোকে ভইচ ৰেকৰ্ডিঙো কৰিব পাৰে, ছেভ কৰিব পাৰে মানে নোটছ এপটো। তো এনেকুৱা ধৰণৰ বহুতখিনি এপ আপোনালোকে চেঞ্জ হৈছে আৰু বেলেগ একো চেঞ্জ হোৱা নাই, এই গোটেইখিনি বস্তু চেঞ্জ হৈছে আৰু বহুত বস্তু আপোনালোকৰ ইয়াত এড হ'ব লগা আছে MIUI 12ত। চ' এইখিনি বস্তু আছিল ফ্ৰেণ্ডছ আজি। আৰু ইয়াৰ উপৰিও এটা বস্তু আছে স্ক্ৰীণ টাইম। তো এতিয়া আপোনালোকে স্ক্ৰীণ টাইমটো গম পাব যে ইয়াত স্ক্ৰীণ টাইম কি ফ'কাছ মোড আছে, বা ইয়াত আপোনালোকে যেনেকৈ ডিজিটেল ৱালপিং সেইটোৰ ওপৰত এইটো মানে Xiaomi নিজৰ হয়। যদি এইখিনি বস্তু দেখাব লগা আছে, যদি আপোনালোকে ভিডিঅ'টো ভাল পাইছে তেনেহ'লে লাইক কৰিব, আৰু যদি আপুনি চেনেলটো নতুন হয় তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব, কাৰণ এনেকুৱা ধৰণৰ মই ইণ্টাৰেষ্টিং ভিডিঅ' আপোনালোকৰ ওচৰলৈ সদায় লৈ আনি থাকিম। থেংক ইউ ফ্ৰেণ্ডছ, বাই বাই, জয় আই অসম।